দেউতাই মোক নোপোৱা নাছিল ইয়াৰ পৰা দূৰত থাকিবলৈ। ই সব শেষ কৰি দিলে আমাৰ আমি গোটেইকেইটাই লগ লাগি লৈছিলো আৰু এতিয়া কেৱল মই দোষী। এই ললিতক পইচা দিব নোৱাৰিলে আমিতো মৰিমেই ফিক্স। মই এনেই দুখীয়া পৰিয়ালৰ ল'ৰা, তহঁতে ক'ত ফচাই দিলি মোক? হেল্ল' অঁ ললিতা, স্পীকাৰতে স্পীকাৰতে কি হ'ল ক? আৰু এতিয়ালৈ মই পইচা কিয় পোৱা নাই? অঁ ললিতা, আমি চালোঁ আপোনাক এতিয়া আমি 7,000 টকাতকৈ বেছি দিব নোৱাৰিম। কুকুৰহঁত, তহঁতে মোক 60,000 টকা দিব আছ আৰু 7,000ৰ কথা কৈ আছ। চাওক ললিতা, পইচা একদম মিলা নাই, এবাৰৰ কাৰণে ৰেহাই দি দিয়ক। চালা হাৰামজাদাহঁত, কাইলৈ মই পইচা নাপালে তহঁত গোটেইকেইটাৰে গল কাটি নলাত পেলাই দিম। ৰখ, তহঁতৰ কাৰণে এটা কাম আছে। অঁ দাদা, আপুনি কওক, আমি নিশ্চয় কৰিম। আজি গধূলি 5টা বজাত তহঁতৰ ৰুমৰ আগৰ ডাষ্টবিনটোত এটা পেকেট পাবি চিল কৰাই থকা। কালি আবেলি 3টা বজাত সেই পেকেটটো তাত লিখাই থকা এড্ৰেছটোত ডেলিভাৰ কৰিব লাগিব। আৰু তহঁতৰ দুটামানে আহি তহঁতৰ গলিৰ দোকানখনৰ ল'ৰাটোৰ পৰা বস্তু এটা লৈ ডেলিভাৰী কৰিব লাগিব। সেইটো বস্তু কিন্তু ভালকৈ হেণ্ডেল কৰিবি, বহুত ডাঙৰ বস্তু সেইটো। অঁ দাদা, হৈ যাব হৈ যাব, আপুনি কেৱল পইচাটো এবাৰ ৰেহাই কৰি দিয়ক। কৰিব লাগে কৰিম। অঁ ঠিক আছে ঠিক আছে। খুলছোন এবাৰ। মই কিন্তু এইবোৰ কৰিব নোৱাৰোঁ দেই একদম। আমি বাচাৰ বেলেগ উপায় নাই, যদি এইটো কাম কৰিব নোৱাৰোঁ তয়ো ভালকৈ জান ললিতাই আমাক গোটেইকেইটাকে মাৰি পেলাব। আৰু তয়ো ভালকৈ জান মোৰ দেউতা এইখন ডিষ্ট্ৰিক্টৰ ADC হয়, মই ইমান বেয়া কাম কৰিব নোৱাৰোঁ। আৰু তয়ো বুজিব চেষ্টা কৰ আমাৰ হাতত বেলেগ কি উপায় আছে, বক্সটো ডেলিভাৰী দিবই লাগিব। পাগল হ'লি নেকি? আমি ডিগ্ৰী পঢ়ি থকা সাধাৰণ ল'ৰা, ড্ৰাগ ডিলাৰ নহয়তো আমি। আৰু যদি কিবাকৈ ফাঁচি যাওঁ তেতিয়া কি হ'ব? আমাৰতো গোটেইকেইটাৰ লাইফ শেষ। মইতো ততৰ নিচিনা ভূমিকৰ ল'ৰাও নহয়, পইচা ঘূৰাই দিয়া বেলেগ উপায়তো নাই, মইতো এইটো কৰিবই লাগিব। মইতো আছোঁ, ময়ো আছোঁ, চাই থাক তহঁতে ললিতাৰ দুয়োটা কাম একো প্ৰব্লেম নোহোৱাকৈ হৈ যাব।
আরে তহতে বুঝি কেউ পোৱা নাই, কেনেকে বুঝাও মই? দেউতা মায়ে গম পালে কেনেবা কয় মোক মারি পেলাব। ঠিক আছে, তই দেউতা মায়ের হাতত মরিব নালাগে, ললিতার হাততে মর। আমার কিন্তু ইমান সোনকালে মরিব ইচ্ছা নাই, সেইভাবে আমি কামটো করবই লাগিব। হব বাৰু, করিম ময়ো। ললিতা, মোৰ লগৰ এজনে ডাষ্টবিনৰ পাৰ্চেলটো ডেলিভাৰ কৰিব আৰু আমি তিনিওটাই দোকানৰ পাৰ্চেলটো ডেলিভাৰ কৰি দিম। ঠিক আছে বাৰু, ডাষ্টবিনৰ পাৰ্চেলটো যোনে ডেলিভাৰ কৰিব তাক কৈ দিবি যে সি যাক ডেলিভাৰ কৰিব সেই মানুহটোই এটা গ্ৰে হুডি পিন্ধি থাকিব। তাক যাই পাৰ্চেলটো দিলেই হ'ল, আৰু তহঁতৰ পাৰ্চেলটো ছেফলি হেণ্ডেল কৰিবি আৰু ব্ৰিফকেছত দিয়া লোকেশ্যনটোত ডেলিভাৰী কৰি আহিবি। হ'ব দাদা, আপুনি একদম টেনশ্যন নল'ব। ঠিক আছে, ঠিক আছে। দাদা দাদা, ললিতাই কিবা পাৰ্চেলৰ কথা কৈছিল নেকি আপোনাক? কিবা হয়েছে তাকে কল করছেন?
এতিয়ালৈকে 7 বাৰৰ ওপৰত কল কৰিলোঁ, এতিয়ালৈকে ফোন ধৰাই নাই। ক'ত বা আছে সি? বেলেগ ফ্ৰেণ্ডৰ লগত আছে নেকি? জানো দেই, সোনকালে আহি পালে আৰু। আহিব দে, নাহিলে ক'তনো যাবই, এনেই টেনশ্যন লৈ থাকক।